सेवार संस्कार और परीक्षा विहंगति सम्पर्के सरकारे गठन कर दिया तदंत आयोग शुक्रबारे साक्षदान कर आसुर तीनजनिया प्रतिनिधि दल विशिष्ट शिक्षाविद दिलीप बरुवार अध्यक्षत गठित सातजनिया तदंत आयोगे प्रतिबेदन दी एमाह भर अवश्य तदंत आयोग साक्ष्य दी ना सेवार वितर्कित अध्यक्ष शांतिकाम हजरीका अध्यक्ष जन साक्षदान ना सम्पर्के तदंत आयोग अध्यक्ष दिलीप बरुवा कय नहा तो निर्भर कर बहुत बिल्कुल कथार ऊपर मूल कथा तो यू जो तहतक जीतु बतरीत ऊल्स जो सरकार छुट्टी जाने कैसे गति के पत्र बट चाई आसे बोध करो पत्र पासे निजे छुट्टी विचार से आम कब ना इतिम्य और सीट चलि थकारण आगतियाको जो आम ठीक कर आज तहतक आम इते खुजी এই কথাখিনি চলি থকাৰ কাৰণে তেখেতৰ বোধ কৰোঁ কাৰ্যসূচী অলপ অদল বদল হ'ল আৰু অদল বদল হোৱাৰ কাৰণে তেখেত শেষ সময়ত আহিব নোৱাৰিলে আনহাতে সদৌ অসম ছাত্ৰ সন্থাৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সভাপতি শংকৰ প্ৰসাদ ৰায় আৰু সম্পাদক তপন কুমাৰ গগৈয়ে আয়োগত সাক্ষ্যদান কৰে সেৱাৰ সংস্কাৰ আৰু পৰীক্ষাত সৃষ্টি হোৱা বেমেজালিৰ বিষয়ে বিভিন্ন তথ্য আসুৰ নেতৃবৈজ্ঞই তদন্ত আয়োগক অৰ্পণ কৰে এই সম্পর্কে সমুজ্জ্বল কুমার ভট্টাচার্য কয় আজি শিক্ষাবিদ দিলীপ বৰুৱা ছাৰৰ অধ্যক্ষতাত যি তদন্ত আয়োগ আছিল সেই তদন্ত আয়োগক আমি ইতিমধ্যে আমাৰ দৃষ্টিভঙ্গী আমি পেশ কৰিছিলোঁ বিশেষকৈ সেবাৰ সংস্কাৰ আৰু এই যোৱা পৰীক্ষাত হৈ যোৱা খেলিমেলি সম্পৰ্কীয় আমাৰ দৃষ্টিভঙ্গী আমি পেশ কৰিলোঁ ইয়াৰ আগতে লিখিতভাৱে আমি পেশ কৰিছিলোঁ আৰু আজিও আমি কৈছোঁ যে সেবাৰ এটা ব্যাপক সংস্কাৰ লাগে শ্রীনাথ বৰুৱাৰ अध्यक्षत अनुषित हुआ जी आयोग सी आयोगे इतिम्य अनुमोदन दी गति के आम कथा श्रीनाथ बरुवा आयोग अनुमोदन भित्त छात्र संथा एन शैक्षिक नागरिक सभा पाती और शैक्षिक नागरिक सभाय कैटब परामर्श दी आज आम आयोग कैसो आज तदंत आयोग कैसो श्रीनाथ बरुवा आयोग तदंतर हाथ धरी आम सदौ छात्र संथा जी विस्तृत परामर्श दी सेवा संस्कार कार्यकरी हम लगे इतना सको आज विस्तृत कथा आए ইয়াত পৰীক্ষাৰ বহি মূল্যায়নৰ পৰা আৰম্ভ কৰি শিক্ষক প্ৰশিক্ষণৰ পৰা আৰম্ভ কৰি পৰীক্ষাৰ গোটেই ব্যৱস্থাটো নিখুঁতভাৱে আগুৱাই নিয়াৰ ব্যৱস্থা বিদ্যালয়সমূহত এটা বিদ্যালয় পৰ্যবেক্ষণ এটা কমিশ্যন স্কুল এছেছমেণ্ট কমিশ্যনৰ পৰা আৰম্ভ কৰি বিস্তৃতভাৱে আমি সেৱাৰ সংস্কাৰৰ কথা আমি পৰামৰ্শ দিছোঁ আমি সকলোবিলাক পৰামৰ্শ আমি কাৰ্যকৰী কৰাটো বিচাৰিছোঁ আসুৰ উপদেষ্টাজনে সেৱাৰ অধ্যক্ষ শান্তিকাম হাজৰিকা সকলো ক্ষেত্ৰতে ব্যৰ্থ হৈছে বুলি মন্তব্য কৰি কয় তিনিগৰাকী সচিব ইতিমধ্যে এইগৰাকী অধ্যক্ষৰ লগত তিষ্টিবপৰা নাই আৰু এইগৰাকী অধ্যক্ষ শান্তিকাম হাজৰিকাৰ সামূহিক নেতৃত্বত ব্যৰ্থ হৈছে পৰীক্ষা পৰিচালনাত ব্যৰ্থ শিক্ষক নিযুক্ত ইয়াত কৰ্মচাৰী নিযুক্তিকে ধৰি বিভিন্ন বিভিন্ন কথাৰ ব্যাপক দুৰ্নীতি ইয়াত সংঘটিত হৈছে সকলো স্তৰত ব্যৰ্থ বৈদ্যাতিনী ক্ষেত্ৰত আগবঢ়াই নিয়াত ব্যৰ্থ হৈছে সকলো স্তৰত সামূহিকভাৱে সেৱাক নেতৃত্ব দিয়াত ব্যৰ্থ হৈছে এই কথা আমি তথ্য পাতিৰে দেখুৱাইছোঁ আৰু সাংঘাতিক কিছুমান তথ্য আমি দিছোঁ আমি কাগজ পত্র দিছোঁ আজি শান্তিকাম হাজৰিকাই সেবাৰ নেতৃত্বত সামূহিকভাৱে কি ধৰণে ব্যৰ্থ হৈছে সকলো তথ্য দিছোঁ তাৰে এখন এটা তথ্য আমি আপোনালোকক ক'ব খুজিছোঁ সেইখন তথ্য হ'ল যে এজন সচিব সেই সচিবগৰাকীয়ে 2012 চনৰ নৱেম্বৰ মাহত অসম চৰকাৰলৈ এখন চিঠি লিখিছিল আৰু চিঠিত তেওঁ স্পষ্টকৈ কৈছে যে এইগৰাকী অধ্যক্ষৰ কাৰণে এই গোটেই সেৱাত নন ফাংচনেল হৈছে ডিফাংচনেল হৈছে মানে কাৰ্যক্ষম হোৱা নাই কাম কাজ আগ নাবাঢ়ে আনকি পরীক্ষার সম্পর্কীয় আটাইতকৈ গোপনীয় বিষয়টি সম্পর্কত কোনখন ফার্মে কাম করিব সেই সম্পর্কত বোর্ডক নজনাকে একপক্ষীয়ভাবে অধ্যক্ষগৰাকীয়ে সিদ্ধান্ত লৈছে তেনে এখন পত্র আজি আমি পেশ করে দিছোঁ আমি কোৱা কথা আমি ছাত্র সন্থার কথাই নহয় এইবোৰ সেবাৰ এগৰাকী সচিবে কৈছে যে অধ্যক্ষগৰাকীৰ এনে ধৰণৰ কাম কাজৰ কাৰণে সেবা চলাই নাই সেই চিঠিখনো আজি দিছোঁ ছাত্র সন্থার দৃষ্টিভঙ্গী এইটো নহয় সেবাৰ এগৰাকী তেতিয়ার সচিবে দিয়া দৃষ্টিভঙ্গী সেই তথ্য দিছে আর বহু তথ্য আজি আমি পেশ করলো আসর উপদেষ্টাজনে সদরি করে তদন্ত আয়োগক আগতে দিয়া লিখিত প্রতিবেদনের সমর্থনত শুক্রবারে বিভিন্ন তথ্য দিয়া হয়েছে এই সম্পর্কে শ্রী ভট্টাচার্য কয় আমার যুব সংস্কারের বিষয় সংস্কারের বিষয়বিল সহমত প্রকাশ করেছে সংস্কার সম্পর্ক পরীক্ষা সম্পর্কে যথ্য পাতি আজি গ্রহণ করেছে আৰু আটাইতকৈ ডাঙৰ কথা যে এইবাৰ যিখন ৰিজাল্ট শ্বীট ওলাল সেই কথা আপোনালোকক কৈ দিব খুজিছোঁ যে এইবাৰ যিখন ৰিজাল্ট শ্বীট ওলাইছে বুকলেটটো নোলাল যিখন ৰিজাল্ট শ্বীট ওলাইছে তাৰ মৌলিক কথাবিলাকেই ভুল
ৰিজাল্ট শ্বীটখনেই ভুল, তাত মৌলিক কথাটোৱেই ভুল, তেওঁলোকৰ যিখন তাত প্ৰস্তাৱনাই ভুল। আৰু এইবাৰ যে ষ্টেণ্ড কৰিলে ল'ৰা ছোৱালীবিলাকৰ তাৰ সেই তালিকা প্ৰকাশ কৰাও ভুল, মানে ভুলেই ভুল। গতিকে সেইবোৰ তথ্য আজি আমি দিছোঁ, মানে আজি বিস্তৃত তথ্য দিছোঁ যে ক'ত ক'ত পৰীক্ষা সম্পৰ্কত খেলিমেলি হৈছে, পৰীক্ষাৰ গোপনীয়তা ভংগ হৈছে, আৰু ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত ভৱিষ্যতৰ কথা কেনেকৈ ভবা নাই, পৰীক্ষা সম্পৰ্কৰ কথা, শৈক্ষিক বিষয়ৰ কথা, সাময়িকভাৱে নেতৃত্বৰ ব্যৰ্থতাৰ কথা, এই সকলো কথা আমি আজি তথ্য পাতি দিছোঁ। আৰু আমি সংস্কাৰ সম্পৰ্কে আমাৰ দৃষ্টিভংগী দিছোঁ, মূল কথা কিন্তু সংস্কাৰ, সেৱা সংস্কাৰ লাগিব। আৰু এই সেৱাৰ সংস্কাৰ সম্পৰ্কে আমাৰ বিষয়বোৰ আমি খুব স্পষ্টভাৱে পেছ কৰিছোঁ, আৰু এই বিসংগতি সম্পৰ্কতো আমি তথ্য পাতি দিছোঁ। আজি আমি তথ্য পাতিহে পেছ কৰিছোঁ, আজি আমি সকলো কথাৰ সমৰ্থনত আমি আজি তথ্য দিছোঁ। আৰু আমি আশা কৰিম যে সন্মানীয় শিক্ষাবিদ দিলীপ বৰুৱা ছাৰৰ নেতৃত্বত এই তদন্ত আয়োগে লাখ লাখ ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে এটা সঠিক সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব পাৰিব, আৰু তেখেতসকলৰ যিখন প্ৰতিবেদন, সেই প্ৰতিবেদনখন যাতে সঁচা অৰ্থত কাৰ্যকৰী হয়, সেই কথাটো আমি মনে প্ৰাণে বিচাৰিম। আনহাতে আছুৰ সাক্ষ্যদান সম্পৰ্কে তদন্ত আয়োগৰ অধ্যক্ষ দিলীপ বৰুৱাই কয় এনেদৰে। আমি 22 জুন তাৰিখে বাতৰি কাকতত এটা গোহাৰি দিছিলোঁ যে আমাৰ সমিতিখন গঠন কৰা হৈছে এই পৰীক্ষাৰ খেলিমেলি সম্পৰ্কে অনুসন্ধান চলাবলৈ, আৰু সেই সমিতিলৈ কোনোবা ব্যক্তি বিশেষে বা সংগঠনে যদি আমাক কিবা পৰামৰ্শ আগবঢ়াব খোজে আগবঢ়াব পাৰে, আৰু সেই হিচাপে কেইটামান সংগঠনে কেইগৰাকীমান ব্যক্তিয়ে আমালৈ পৰামৰ্শ আগবঢ়ালে, তাৰ ভিতৰত আছিলে সদৌ অসম ছাত্ৰ সন্থা। গতিকে আমি তেখেতসকলৰ পৰা যিখন লিখিত হেৰি পালোঁ, পত্ৰ এখন পালোঁ, তাত কেতবোৰ কথা আছিলে, কেতবোৰ বিষয় আছিলে, সেইবিলাকৰ ওপৰত আমি অলপমান আলোচনা কৰিব বিচাৰিলোঁ। তেওঁলোকেও আগ্ৰহ প্ৰকাশ কৰিলে যে এইকেইটা আমি স্পষ্টীকৰণ দিম বা কথা পাতিম, তো হিচাপে তেওঁলোক আজি আহিলে। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।